নাই তা বেমার আছিল, বেমারের পর ঘর পড়া উঠাই লই গেছিল, তাক সেলন লগ আছিল উঠাই লই কিনে, তারমানে তার কেস না আসলে দুটা কেস আসলে তারিখ মারি আসলে, তাই এটা ছোয়ালির কেসত তাক লই গেছিল, লই যাই কিনে ম গৈছিল থানাত রাতে 10টাত, 1:30টালৈকে থানাত আছিল। থাকার পিছত উস্তিয়ে অভিজিৎ কাকতি কলে যে এসপি স্যার আহি আছে, তুমি ঘর গুছি যা, পিছত রাতেপুৱা আহি কিনে কথা পাতিবা। পিছত মই হয় কৰিছিলোঁ, ডেৰ বছৰে হ'ল, এতিয়া হাতত পোৱা নাই, তাৰমানে পাইছে বুলি ফোন কৰিছিলাম মোক, তাৰমানে পোষ্টাৰ পিছত পঠাইছে, এতিয়ালৈকে আমাৰ হাতত আহি পোৱা নাই। সিহঁতে কৈছিলে 7 লাখ টকা পাম বুলি কৈছিলে, হয় কিমান দিন এইটো কোৱা নাই, 2 মাহ, অঁ 2 মাহ ভিতৰত পাম বুলি। ভালে লাগিছে, ভালে লাগিলে আকৌ কি, পইচাটোৱে পাম, মানুহটোতো নাপাম নহয়, আমাৰ মানুহটোতো গ'লে আৰু জীৱনৰ কাৰণত। হয় ভুৱা কেছ, তাতো কেছ নাই, ছোৱালীৰ কেছত এনকাউণ্টাৰ কৰিব পাৰে নেকি, সকলোতে হ'ব লাগে, আমাৰতো যেনেকুৱা ভুৱা কেছ আছিলে, মিছা কেছ সজাইছিলে, আমি সত্যটো ওলাই দিলোঁ, তেনে হয় হয় আছে, বহুত আছে, শুনা পাইছোঁ আমি, তাৰপিছতো এটাক এনকাউণ্টাৰ কৰিলে, সিহঁতৰতো মিছা কেছেই হ'ব পাৰে। নাই তাৰ বেমাৰ আছিল, বেমাৰৰ পৰা ঘৰত পৰা উঠাই লৈ গৈছিলে, তাক চেলন লগ আছিল উঠাই লৈ কিনে, তাৰমানে তাৰ কেছ নাছিলে, দুটা কেছ আছিলে তাৰিখ মাৰি আছিলে, তাই এটা ছোৱালীৰ কেছত তাক লৈ গৈছিলে, লৈ যাই কিনে ম গৈছিলোঁ থানাত ৰাতি 10টাত 1:30টালৈকে থানাত আছিলোঁ। থকাৰ পিছত উস্তিয়ে অভিজিৎ কাকতি ক'লে যে এছপি ছাৰ আহি আছে, তুমি ঘৰ গুচি যোৱা, পিছত ৰাতিপুৱা আহি কিনে কথা পাতিবা। পিছত মই হয় কৰিছিলোঁ, ডেৰ বছৰে হ'ল, এতিয়া হাতত পোৱা নাই, তাৰমানে পাইছে বুলি ফোন কৰিছিলাম মোক, তাৰমানে পোষ্টাৰ পিছত পঠাইছে, এতিয়ালৈকে আমাৰ হাতত আহি পোৱা নাই। সিহঁতে কৈছিলে 7 লাখ টকা পাম বুলি কৈছিলে, হয় কিমান দিন এইটো কোৱা নাই, 2 মাহ, অঁ 2 মাহ ভিতৰত পাম বুলি। ভালে লাগিছে, ভালে লাগিলে আকৌ কি, পইচাটোৱে পাম, মানুহটোতো নাপাম নহয়, আমাৰ মানুহটোতো গ'লে আৰু জীৱনৰ কাৰণত। হয় ভুৱা কেছ, তাতো কেছ নাই, ছোৱালীৰ কেছত এনকাউণ্টাৰ কৰিব পাৰে নেকি, সকলোতে হ'ব লাগে, আমাৰতো যেনেকুৱা ভুৱা কেছ আছিলে, মিছা কেছ সজাইছিলে, আমি সত্যটো ওলাই দিলোঁ, তেনে হয় হয় আছে, বহুত আছে, শুনা পাইছোঁ আমি, তাৰপিছতো এটাক এনকাউণ্টাৰ কৰিলে, সিহঁতৰতো মিছা কেছেই হ'ব পাৰে। নাই তাৰ বেমাৰ আছিল, বেমাৰৰ পৰা ঘৰত পৰা উঠাই লৈ গৈছিলে, তাক চেলন লগ আছিল উঠাই লৈ কিনে, তাৰমানে তাৰ কেছ নাছিলে, দুটা কেছ আছিলে তাৰিখ মাৰি আছিলে, তাই এটা ছোৱালীৰ কেছত তাক লৈ গৈছিলে, লৈ যাই কিনে ম গৈছিলোঁ থানাত ৰাতি 10টাত 1:30টালৈকে থানাত আছিলোঁ। থকাৰ পিছত উস্তিয়ে অভিজিৎ কাকতি ক'লে যে এছপি ছাৰ আহি আছে, তুমি ঘৰ গুচি যোৱা, পিছত ৰাতিপুৱা আহি কিনে কথা পাতিবা। পিছত মই হয় কৰিছিলোঁ, ডেৰ বছৰে হ'ল।